kita mau pakai benar-benar kita main video benar. আমি বনুৱা যেন পিঠাখিনি দেখিছে এখিনি হল আৰু এতিয়া আমি কলপাত এখন পাৰি ৰদত দি থৈছোঁ ৰদত শুকাব দিছোঁ পুৰা মসমসিয়াকৈ শুকোৱাৰ পিছত এখিনি তেলত ভাজিব লাগিব এতিয়া ৰদত দি থৈছোঁ আৰু বহি আছোঁ বান্দৰ আমাৰ ইয়াত যি বান্দৰৰ উৎপাত সেইকাৰণে বান্দৰে আকৌ দেখিলে গোটেইখিনি খাই পেলাব ন সেইকাৰণে এতিয়া বহি বহি পেলাই আৰু এয়া শুকুৱাই আছোঁ এইবাৰ ভোগালী বিহু বুলি মানে আগতে কেতিয়াও নবনোৱা পিঠা এটা বনাইছোঁ সেইটো হয় কি জানেনে সেইটো হৈছে জেং পিঠা জেং পিঠাখিনি বনালোঁ মানে এতিয়া ৰদত শুকুৱাই থৈছোঁ শুকোৱাৰ পিছত সেইখিনি আকৌ ভাজিব লাগিব ভাজি খাব লাগিব কেনেকুৱা লাগে নাজানো দেখাত লাগিছে যেন পাপৰৰ নিচিনাই লাগিব চাগে আপোনালোকে বাৰু খাইছেনে জেং পিঠা মই ভাবি থৈছোঁ পাপৰৰ নিচিনাই লাগিব চাগে আৰু যদি ভাল লাগে সেইটো মই এটা ৰেচিপি ব্লগ এটা দিম বাৰু জেং পিঠাৰ বাকী এতিয়া মই বনাম মই মানে মায়ে আটা মাৰি আছে আৰু মাৰ লগতে ময়ো সহায় কৰি দিমগৈ আৰু আমি বনাম এতিয়া নিমকি আৰু নিমকি কেইটামান চুবাই দিওঁ ভাল লাগে দিয়কচোন বিহুৰ স্বাস্থ্যৰ লগত পিঠাটো চবৰ ঘৰতে থাকে আৰু নিমকি কেইটামানো লগত থাকিলে ভাল লাগে তাৰপাছতে আৰু আমাৰ ঘৰটো চাপ পূৰা উদং হৈ আছে উদং নহ'ব কিয় মায়ে গোটেই কাপোৰসোপা দিলে নহয় ধুই আৰু ধুলেতো ধুলে এতিয়া নিদিয়ে নহয় পাৰিবলৈ মানে বিছনা চাদৰবিলাক নিদিয়ে পাৰিবলৈ পৰ্দাবিলাক লগাবলৈ নিদিয়ে লগাব বোলে একে উৰুকাৰ আগদিনাহে উৰুকাৰ আগদিনাখন লগালে বোলে একেবাৰে ঘৰটো বৰ ধুনীয়া লাগিব ঠিক আছে বাৰু মাৰ মতেই হওক নহয় জানো বোলে কেতিয়া এইবিলাক কথা পাতি নাথাকোঁ আৰু বনাওঁ এয়া মায়ে ময়দাখিনি মাৰি লৈ পেলাই ৰুটি বেলি আছে তাৰপাছতে এইখিনি নিমকিখিনি কাটিব আৰু তাৰপিছত ভজা কামটো মই ভাজি পেলাই মানে মই ভাল পাওঁ আৰু এনেকৈ কাটোতে কিন্তু মোৰ নিমকিৰ আকাৰ নলয় কিবাহে লয়গৈ সেইকাৰণে মায়ে ধুনীয়াকৈ কাটি দিব আৰু ভাজিম মই নিমকি ভাজি হৈ গ'ল এয়া দেখিছে নাই একচৰীয়া নিমকি পূৰা হৈ গ'ল এতিয়া এনেকৈ থৈছোঁ থ'ব লাগে ল'ব লাগে হাতৰ মুঠিত আৰু খাব লাগে জুইত বনালে ক'লা হয় নেকি মই গেছত বস্তু খালোঁ এইকেইদিন একদম ৰাতিপুৱাৰ পৰাই খালি ঢেঁকীৰ মাতি শুনিছোঁ আৰু ঢেঁকীৰ মাতটো শুনিলে একদম বিহু বিহু লাগে হয়নে নহয় কওকচোন আৰু ঘৰতো এইকেইদিন বেলেগ কাম নাই নহয় খালি লাড়ু বনোৱা পিঠা বনোৱা লাড়ু বনোৱা পিঠা বনোৱা আৰু এয়া চাওক মই মাত্ৰ বনালোঁ এয়া নাৰিকলৰ লাড়ু মই আৰু মায়ে বনালোঁ মিলি পেলাই তাৰপিছত এতিয়া বোলে আকৌ কিবা পিঠা এটা বনাব কিবা ময়দা নাৰিকল এনেকৈ দি পেলাই এটা কিবা পিঠা বনাব সেইটো মই আজিলৈকে বনাই পোৱা নাই বাৰু এতিয়া মাৰ পৰা শিকিম বনাবলৈ বাকী দেখুৱাম আপোনাক বনালোঁ নাৰিকলৰ লাড়ু আৰু এতিয়া সন্ধিয়া এয়া মায়ে বনাই আছে চুজি লাড়ু মানে চুজি আৰু নাৰিকল মিক্স কৰি পেলাই ইউজ দিল আৰু তাৰপিছত আৰু কিবা আছেনে মা বনাবলৈ কি আছে এইফালে চোৱা কি আছে অঁ অথনি যে কৈছিলোঁ মই কিবা এটা বনাব নতুনকৈ সেইটো সেইটো বনোৱাৰ পিছত শেষ কৰিম আৰু ভিডিঅ'টো বাৰু কিন্তু সেইটো বনোৱাটো দেখুৱাই ল'ব লাগিব সেইটো মানে ময়ো নাজানো ময়ো চাম আজি আপোনালোককো দেখুৱাম এয়া নাৰিকল ময়দা চেনি আৰু কি চুজি আৰু বেকিং বেকিং সেইখিনি গোটেইখিনি মাৰি লৈছে পুৰা আমাৰ ঘৰৰ বিহুৰ প্ৰস্তুতি অকণমান আপোনালোকক দেখুৱাবলৈ চেষ্টা কৰিলোঁ মই বাকী আপোনালোকে প্লিজ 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 মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব আৰু লগতে ভিডিঅ'টো যদি ভাল পাইছে লাইক কমেণ্ট আৰু শ্বেয়াৰ কৰি দিবলৈ নাপাহৰিব